বচাবলৈ কেতিয়াবা লোকৰ জীৱনো ল'ব লগা হ'ব পাৰে। তই বাচি গ'লি মই চব কৰিব পাৰিলেও হত্যা কৰিব নোৱাৰো। There is no word called mercy in the underworld. ধন্যবাদ আপোনালোক আটাইকে আমাৰ ভিডিঅ'টো চোৱাৰ বাবে। আৰু মই ৰেকিবুৰজামান আৰু এয়া হৈছে ভাস্কৰ প্ৰতিম। চ' আমি নলবাৰীত প্ৰথমবাৰৰ কাৰণে অসমীয়া ছবিৰ ওপৰত স্কুপ বনাবলৈ চেষ্টা কৰিলোঁ। যদি কিবা ভুল ভ্ৰান্তি আছে আপোনালোকে নিশ্চয় ক্ষমা কৰিব আৰু ভুলবোৰ আমাৰ কমেণ্ট বক্সত জনাই দিব, তেতিয়াহে আমি আগবাঢ়িব পাৰিম। আৰু লগতে যদি আপোনালোকে জুবিন গাৰ্গক ভাল পায়, যদি আপোনালোকে স্বৰ্গীয় বিজু ফুকনদাক ভাল পাইছে, বিজু ফুকনদাৰ এখন লাষ্ট ছবি আছে, লাষ্ট ছবি হয়, গতিকে তেখেতৰ স্বাৰ্থত আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক, ইমানে শ্বেয়াৰ কৰক যাতে কোনো এজন অসমীয়া বাদ পৰি নাযায়। অসমততো চাওক চাওকে বাহিৰৰ দেশবোৰতো এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক আহ্বান জনাইছোঁ। আৰু শেষত প্ৰত্যেকজন ভিউৱাৰ ছাবস্ক্ৰাইবাৰক ধন্যবাদ জনাই আজিলৈ ইমানতে সামৰিছোঁ।